পুনৰ ঘূৰি আহিছোঁ শ্ৰীময়ী মাজলৈ আৰু কথা পাতি আছিলোঁ। আমি ধুনীয়া ধুনীয়া ডিজাইনো চাই আছোঁ আৰু আমি এই কেলেণ্ডাৰখন দেখিছোঁ। তাৰ আগতে এটা ফোন লৈ লওঁ। কোনে কৈছে আপুনি? মই মিছেছ জয়শ্ৰী দাসে কৈছো। হয় কওকচোন। এই যে কইনাৰ কাপোৰযোৰ দেখুৱাইছিল এই মাত্ৰ, হয় এই কাপোৰযোৰ কেনেকে চোৱা যোৱা যোৱা হ'ব? আপুনি ক'ৰ পৰা কৈছে? মই গুৱাহাটী মালিগাঁৱৰ পৰা। গুৱাহাটীৰ পৰা কৈছে, তেনেহ'লে বেছি চিন্তা কৰিব নালাগে, গুৱাহাটীতে আছে যেতিয়া। আপুনি ফোন নাম্বাৰটো লৈ ল'ব পাৰে। ফোন নাম্বাৰটো লৈ লওক, লিখি লওক, 6900 18 10 18 20 15 6900 18 20 15 আৰু আহিলে ফোন এটা কৰি ল'লেই হ'ল, নহয় জানো? নিশ্চয় এতিয়া থাকা লগো পাব সন্তোষী মল্লিকক। ঠিকে আছে, তেনেহ'লে আমি এই কেলেণ্ডাৰখনৰ কথা জানিব খুজিছিলোঁ। এইটো এক্সিম বেংকৰ এখন বাৰ্ষিক কেলেণ্ডাৰ। হ্যাঁ, বাৰ্ষিক কেলেণ্ডাৰ যিটো তুমি ক'লা নতুন আৰু কি কি কাম কৰি আছা, এটা হ'ল পালেংবাৰীটো আৰু এইটো এটা। আচ্ছা, মানে এই মহাত্মা গান্ধীৰ এই যঁতৰ সূতা কাটা এইটো মানে উইভিং কৰা হৈছিল, কৰাটো হৈছিল। তাৰমানে এইটো কাম এক্সিম বেংকে মোক দিলে। তাৰ আগতে গুৱাহাটী বহুত জেগাত তেওঁলোকে ঘূৰিলে, কিন্তু এইখনত ইমান ক্লিয়াৰকৈ আমি হয়তো চাব নোৱাৰিম। এইখন দি দিলে অঁ, এইখন ঠিকে আছে। অঁ, তেতিয়া কি হৈছিলে, তেওঁলোকে মানে যিটো 158th বাৰ্থডে গান্ধীজীৰ, তেওঁলোকে গোটেই কেলেণ্ডাৰটো গান্ধীজীৰ লাইফ ষ্টাইলৰ ওপৰত কৰিব, গোটেই মানে তোমাৰ ফুল লাইফৰ ওপৰত কি কৰিছিলে। কেতিয়াবা তেওঁ যিবিলাক আন্দোলন কৰিছিলে, কেতিয়াবা তেওঁ সূতা কাটি আছে, কেতিয়াবা ক'ৰবাত বহি আছে। তেওঁ যিবিলাক আমি খুব অতি পৰিচিত যিবিলাক ফটোজবিলাক যিবিলাক আমি পাইছোঁ ব্লেক এণ্ড হোৱাইটত, সেইবিলাকৰ ওপৰত তেওঁলোকে মোক কাম কৰিব দিলে। আচ্ছা, আমি কথাটো পাতিম, এটা ফোন লৈ লৈছোঁ। কোনে কৈছে আপুনি? হেল্ল', কোনে কৈছে? আপুনি টিভি ভলিউমটো কম কৰি ল'ব। হেল্ল', শুনি আছে? আপোনাৰটো ভাল লাগিব বুলি কোৱা নাই, বাট আমি অসমৰ পৰা বা নৰ্থ ইষ্টৰ পৰা এটা আশা কৰিছো। নৰ্থ ইষ্টৰ পৰা বেলেগ মানুহকো দিছিলে আৰু, দেন সেইটো টাইমত মানে মোৰ মাৰ গা খুব বেয়া আৰু, অৱশ্যে মই মানাই কৰি দিছিলো। আকৌ ফোন কৰিলো, মই কৈছো চাওক মই হালত আজি 7 দিনমান যাব পৰা নাই, সেইটোৰ কাৰণে মোৰ যোনে ভুৱনী তেওঁ কিন্তু ভুলতে বেলেগ ডিজাইন কৰি দিলে। মানে আপোনালোকে যিটো কেলেণ্ডাৰৰ কাৰণে ইমান ডাঙৰ লাগে, ইমান ডাঙৰটো কৰাৰ কাৰণে এটা প্ৰচিডিউৰ আছে, সেইটো কৰিব পৰা নাই। গান্ধীজী বহি থাকা, ভালকে চাবা, এতিয়া গান্ধীজী ইয়াতে বহি আছে, এইটো গল্ডেনত ইয়াতে ৰিফ্লেক্ট কৰি আছে, মোৰ শ্ব'ৰুমত আহিলে দেখা পাবই মোৰ কামটো। এইখিনি আমি কি কৰিলো, গান্ধীজী বহি আছে, চশমাটো পিন্ধি আছে, দেন যঁতৰত সূতাটো কাটি আছে। এইটো ইমান ডিটেইলছত কৰা, মানে এতিয়া বাকী ষ্টেটবিলাক, গুজৰাটৰ নিজস্ব এটা তেওঁলোকে নিজাববীয়াকৈ এটা ষ্টিচিং আছে, গুজৰাটী ষ্টিচ, ৰাজস্থানৰ বেলেগ, চবৰে হেণ্ডৱৰ্ক। তেওঁলোকে ভাবিছে গোটেই ইণ্ডিয়াত যিমানকেইটা ষ্টেট আছে, ভাল ভাল হেণ্ডৱৰ্ক কৰা জেগাৰ পৰা গান্ধীজীৰ বস্তুটো উইভিঙত আৰু হেণ্ডৱৰ্কত ল'ব। তো উইভিং বস্তুটো কি, তেওঁলোকৰ চাগে ইমান এটা হেৰি নাই, জানে অসমৰ বস্তু ভাল হ'ব, ইমান ভাল হ'ব ভবা নাই। দেন মোকতো দিলে, মই তেতিয়া ক'লো যে চাওক সেইটোতো সৰু হৈছে আৰু, এটা লাইন, গোটেই এটা লাইন বৈ দিছে মোৰ সেয়া ভুৱনী, মই কি কৰিম আৰু, মোৰ মাক পেলাই তেতিয়া মই যাৰা হস্পিটেলত অকলে ৰাখি মই যাবও নোৱাৰোঁ। হা, বেলেগ মানুহ থাকিলেও মা লগত যিয়ে কৰ যেতিয়া মই মা হস্পিটেলত মই কাম কৰিব নোৱাৰোঁ। তেওঁলোকে ক'লে যদিও আমাৰ ভাতত সময় কম, কিন্তু তথাপি আপোনাক সময় দিছোঁ, আপুনি প্লিজ এসপ্তাহ আৰু সময় লওক, আপুনি এইটো কাৰেকশ্যন কৰি হ'লেও দিয়ক। তাৰপিছত ক'লে আচ্ছা আপুনি কি বনাইছে, অলপ হোৱাটছএপত পঠাব নেকি? তেতিয়া প্ৰশান্ত সিং মানুহজনৰ নাম, তাৰ মই ক'লোঁ পঠাব পাৰোঁ, মোৰ মোবাইলত যিটো মই উঠাই আনিছোঁ। মোৰ খুব লাজ লাগিছে পঠাব, ইমান সৰু এটা বস্তু তেওঁলোকে ভাবিছে। মই ভাবিছোঁ কেলেণ্ডাৰ মানে কি ৱাল কেলেণ্ডাৰ ডাঙৰ হ'ব তেনেকুৱা। যেতিয়া মই পঠালোঁ, তেওঁতো একদম মানে ৱাও বুলি কৈ একদম ক'লে, মানে মাৰ্ভেলাছ এনেকৈ তেনেকৈ আৰু। ভাবিছোঁ কি, মই ভাবিলোঁ, মই ভাবিছোঁ নহয় এইটোত এটা গোটেই লাইন বৈ দিছে তেনেকৈ, গান্ধীজী গান্ধীজী চব কৈছে, নহয় উইভিঙত ইমান ধুনীয়া কালাৰ, আৰু মই টচ মুগাৰ ওপৰতে গুণা দি কৰিছিলোঁ। আচ্ছা, মই আগতেই কৈছিলোঁ চাওক বাকী ষ্টেটছবোৰ চাগে ৰঙা নীলা বিভিন্ন কালাৰ দিব, তেওঁলোকৰ যেনেকৈ ঐতিহ্য, আমাৰ ট্ৰেডিশ্যনটো কি, আমাৰ বেইজ কালাৰটো, পাট মুগাৰ কালাৰটো, অৰ মুগা কালাৰ এণ্ড লগতে আমাৰ গুণাটো,
সেইটো মই হয়নে আমাৰ এইটো এটা ট্ৰেডিশ্যনেল এটা মানে এটা কালাৰ আৰু আমি ভালো পাওঁ। তেওঁ ফাৰ্ষ্ট কৈছিলে ইমান লাইট কালাৰ, মই কৈছোঁ আপুনি চাব তেনে গুণা কি বুজি পোৱা নাই, মই জাৰি কৈছোঁ বাহিৰতে জাৰি মানে ৰোলেক্স এটা আমি ফোন লৈ লওঁ, ভাল লাগিছে শুনি শুনিম আৰু। কোনে কৈছে আপুনি? হেল্ল' হয় কওকচোন। হয় আমি শুনি আছোঁ, কওক কি জানিব বিচাৰিছে। এইখিনিতে মই আপোনালোকক জনাওঁ যে আপোনালোকে যেতিয়া ফোন কৰিব আপোনালোকৰ টিভিৰ ভলিউমটো কম কৰি ল'ব, নহ'লে আমাৰ ইয়াত শুনিবলৈ অকণমান অসুবিধা হয়। টিভিৰ ভলিউমটো কম কৰি ল'ব, তাৰপিছত আপোনালোকে কি শুনিব কৈছে কি বিচাৰিছে সেইটো সুধিব পাৰে। এইটো ফোন কাট খাই গৈছে, নেক্সট টাইম ফোন কৰিলে টিভিৰ ভলিউমটো কম কৰি ল'ব। ঠিক আছে, তো তেতিয়া মই এইটো কৰিলোঁ, কৰাৰ লগে লগে ইমান ভাল পাইছে, মোক ক'লে আপুনি এটা ষ্টল এটা বনাই দিওঁ, গোটেইটো গান্ধীজীৰ মানে ষ্টল লাগে, গান্ধীজীৰ কাম হেৰিটো কাম কৰি আছে তেনেকে আপুনি বনাওক মানে উইভ কৰক। তেতিয়া তেওঁলোকে বৈছে মোক সুধিছে কি গুণা যে কৈছিলে কোনটো গুণা এইটোত, ইয়াতে কি গুণা, তেওঁলোকৰ মনত আছে দেই কথাবিলাক, দেই খুব ভাল লাগিছে, খুব ইণ্টেলিজেণ্ট দেই তেওঁলোকে, নাজানে গুণা মানে গুণাটো কি, ফাৰ্ষ্ট টাইম যে গুণা শব্দটো শুনিছিলে এতিয়া আকৌ, তেতিয়া মই ক'লো যে আপোনালোকে ফোন লৈ লৈছো। কোনে কৈছে আপুনি? ওদালগুৰিৰ পৰা কৈছো। হয় কওকচোন। এই ৰঙা যে কাপোৰ যোৰা আছিল হেৰি বিৰাট ভাল লাগিছে মানে, কিমান মান হ'ব দাম? দামটো বাৰু এতিয়ালৈকে আমি কষ্টিং কৰোঁ, আপুনি মোক ফোন কৰি ল'ব, কাপোৰটো যদি চাব বিচাৰে এযোৰ, এযোৰৰ কথা কৈছে সূতাটো কিনাৰ টাইমত কিন্তু আমি টচৰ ওপৰত পাট মানে এইখিনি আমি ৰেড কালাৰ জেগাটো যে আপোনালোকে চাইছে নহয়, এইটো পাট ইমানখিনি ইয়াৰ পৰা টচ গৈছে আৰু এইখিনি আমি গোটেই সূতাৰ কাম কৰা। এইটো ব্লাউজ পিচটো খুবেই ধুনীয়া, ৰেড ৰেডৰ দুটা হাতত আপোনাৰ এনেকুৱাকে বুটা থাকিব, গোটেই গাটো ৰেড, কিন্তু হাতৰ এই জেগাটো হ'ল আপোনাৰ টচৰ কালাৰটো, মাজতে দুটা বুটা দুটা হাতত, লিখি ৰাখক আপুনি তেনেকে ব্রাইডেল হয় পিংক বুলি কব নোৱাৰো, পিংক আৰু পিচৰ মাজত কালাৰটো, দুটা কালাৰ মিক্স কৰি যেটো কালাৰ, ভেৰি আনইউজুৱেল ৰেয়াৰ কালাৰ, কেমেৰাত কেনেকুৱা নাজানো কিন্তু এনে চাবলৈ খুবেই মৰম লগা কালাৰটো, সেইটোৰো সেম আপুনি যদি ভাবে ৰিসেপশন পাৰ্টি পিংকৰ কাৰণে, অৰিজিনেল ব্লাউজ পিচ আছে কিন্তু আপোনালোকে যদি ভাবে যে কাষ্টমাইজ কৰিব, ইফ ইউ ৱান্ট ইন ইট ইন ব্লাউজ পিচ ইন ৰেড কালাৰ, আমি তেনেকুৱা বনাই দিব পাৰোঁ, আৰু গুণা এণ্ড ৰেডৰ কম্বিনেশ্যনত সেইটো কালাৰৰ মিনা দিম, পিচ কালাৰ তেনেকুৱাও বনাব পাৰোঁ, সেইটো যে কাৰণে আপোনালোকে মানুহ চাই লাইক দা আৰু এটা কথা, যেতিয়া কোনে পিন্ধিব সেই মানুহগৰাকীক চালে ভাল, যে মোৰ কিন্তু মেক্সি প্ৰিয়াংকা, মোৰ মেক্সিমাম ক্লায়েণ্টছ কিন্তু মোৰ ওপৰত বিৰাট পেট কৰে আৰু সদায় আহি মানে কয় যে আপুনি কি ভাবে কোনটো ব্লাউজ পিন্ধি ভাল লাগে, মেক্সিমাম 90% মোৰ ওপৰতে এৰি দিয়ে, বিকজ মই ভাবোঁ যে কোনে যোনে পিন্ধি আছে তেওঁৰ পাৰ্চনেলিটি কেনেকুৱা, তেওঁ দেখাত কেনেকুৱা, চব বস্তুই ধুনীয়া, কিন্তু কথা যে আমি পিন্ধিব জানিব লাগিব যে এইটো মোৰ লগত গৈ আছে নে, আজি মই মোক কিছুমান কালাৰ মোক বেয়া দেখে মই নিপিন্ধো, এভয়েড কৰোঁ, মই এটা ফোন লৈ লৈছো, কোনে কৈছে আপুনি? হয় কওকচোন। গ্ৰীণ কালাৰযোৰ আমি অলৰেডি চালোৱে, চাইছো সেইটো আপুনি নিশ্চয় চালে, আৰু যদি মিছ কৰিলে তেনেহ'লে আমি আকৌ দেখাবলৈ যত্ন কৰিম, আপুনি অকণমান অকণমান শেষলৈকে চাই থাকক অনুষ্ঠানটো, বাকীকেইজনৰো চাই লওঁ আমি। আচ্ছা অঁ, সেইটো এটা ডাঙৰ কথা যে কোনে কেনেকুৱা কেৰি কৰিছে, পিন্ধিলে কেনেকুৱা লাগিব, কাৰণ
এইটো কাপোৰ ভাল লাগিছে বুলি যে মোক ভাল লাগিছে, তোমাক ভাল লাগিছে, তোমাক ভাল লাগিছে, আৰু এইটো কথা নহয় যে বহুতে ভাবে না বগা ইমান বগা তোমাৰ, তাৰমানে ব্লেক ৰেড ডাৰ্ক কালাৰ নট দেট, বগাৰ লগে লগে চাবলৈ বগা বৰণৰ মানুহৰো কিন্তু শ্বেডৰ ডিফাৰেঞ্চ আছে, কোনোবা য়েল্ল' বগা, কোনোবা অকণমান ৰেডিছ টাইপ থাকে নহয়, অলপ পিংক টাইপ অকণমান, তেনেকুৱা চাই কালাৰ, আৰু চব বগা মানুহ কিন্তু ক'লা কাপোৰ ডাৰ্ক কালাৰ ভাল নালাগে, ফৰ ইউ কাইণ্ড ইনফৰমেশ্যন, যিটো মানুহ কৰে কি হয় জানে, কণ্ট্ৰাষ্ট হৈ যায়, অপজিট কাপোৰটোৱে যেন আমাক খাই লৈ আছে, সেইকাৰণে সদায় মই ভাবো যে এজন অভিজ্ঞ, মই বুলি নহয় যিকোনো যিকোনো এক্সপাৰ্টৰ ওচৰত গৈ কাপোৰটো ল'ব লাগে, জানিব তেওঁলোকে কোনটো কালাৰ, কিয়নো আমাৰ কামটো আমি এনে ব্যৱসায় নিচিনা নহয়, চবকে যি টি সেল কৰি আছো, মানুহ চাই তেনেকা কোনটো ভাল লাগে, আৰু ডিজাইনবোৰ তেনেকুৱা চাবলৈ গ'লে হাইট কিমান, বিয়াৰ দিনা কেনেকা, ইভেন আমি মেকআপটো কেনেকৈ কৰিব লাগে তেনেকাও কৈ দিওঁ কেতিয়াবা মই। ঠিক আছে, আৰু এটা ফোন লৈছো, কোনে কৈছে আপুনি? হেল্ল' হয় কওকচোন। মই মৰিগাঁৱৰ পৰা কৈছিলো, এতিয়া যিযোৰ কাপোৰ দেখাই আছে হয় কিবা কনফিউশন হলে যেতিয়া আহিব কমিউনিকেট কৰিব, প্ৰবলেম নাই। এতিয়া মই মুগা দেখুৱাম দেই, মুগা এইটো আমাৰ ভাদুমহীয়া মুগা, যিটো সূতাটো সেইটো ইয়াৰ এইটো মানে সূতাটো, মই ভাদুমহীয়া মুগাৰ কালাৰটো খুব ভাল পাওঁ। এইটো অকণমান ব্ৰাউন, অকণমান হেৰি ডাৰ্ক ডাৰ্ক হয় ভাল, ইভেন এইটো মানে মুগা, আমাৰতো বাৰে বাৰে কৈ আছো আমি চিল্ক মাৰ্ক ইউজ কৰোঁ, আৰু এটা কথা মুগাটো চুলেও তুমি গম পাইছা, টচটো চুইও মানুহ মানে মানে এইটোতো এনে চিম্পল, কিছুমান টচত এনেকুৱা ডিজাইন কৰা থাকে, বহুতে কয় মেম এইটো মুগা, মোৰ মানে ষ্টাফক কয় এইটো ভালকৈ চোৱাচোন, এইটো সেই মুগা হয় নেকি, তেওঁলোকে নহয় মেম এইটো আমাৰ টচেই হয়, টচটো টচ মুগা মুগা তেনেকে, দিছ ইজ মুগা, এইটো আমাৰ পৰা আমাৰ আহোম ডাইনেষ্টিৰ ডিজাইন। এটা বস্তু ভাল লাগিছে, এই ৰিহাৰ ষ্টাইলত কৰা হৈছে, আমাৰ চাদৰটো ৰিহাৰ ষ্টাইলত কৰিছে, এটা ফোন আমি লৈ লওঁ, কোনে কৈছে আপুনি? মই আব্দুল মানাৰে কৈছো। হয় কওকচোন। এই আখাকে কি কয়, একো বুজি পোৱা নাই আপুনি কি কৈছে, আকৌ এবাৰ কওকচোন, ফোনটো কাট খাই গৈছে নিশ্চয়, আমি বুজিও পোৱা নাই তেওঁ কথাবোৰ স্পষ্ট হোৱা নাই। আমি ৰয়েল তোমাৰ আহোম যিটো মানে ডাইনেষ্টিৰ আমাৰ যিটো ৰয়েল হিংখাপ সেইটো দিছোঁ, তাতে মীনা কৰা আছে, ভালকৈ চাওঁ, মীনাটো কৰা আছে, লগতে আমি চিলভাৰ মীনা দিছোঁ, চিলভাৰ মীনা আকৌ আহি আছে, বহুতে ভাল পায়, এইটো গোটেই ব্লাউজটো প্ৰিয়াংকা এনেকুৱা হব, গোটেই ব্লাউজটো খুব ধুনীয়া হব, কাপোৰযোৰ খুব ধুনীয়া, মেখেলা তোমাৰ এই বস্তুটো ইয়ালৈকে আঁঠুলৈকে কেৱল এইটোৱে থাকিব, কোনে কৈছে আপুনি? মই ডিব্ৰুগড়ৰ পৰা কৈছো, কাপোৰ যে এতিয়া দেখাই আছে, কাপোৰযোৰ দামটো কিমান পৰিব? এইযোৰ মুগাযোৰ, ফোন নাম্বাৰ লৈ লওক আপুনি, পিছত মই কণ্টেক্ট কৰিব দামৰ কাৰণে, আপুনি নোট ডাউন কৰক ফোন নাম্বাৰটো, 6900182015, আকৌ এবাৰ 6900182015, এইটো আমাৰ অফিচিয়েল নাম্বাৰ, ফোন কৰিব, আৰু আজাকা পেজটো তাতে গৈ লাইক কৰিলে আমাৰ গোটেইখিনি, আমি কি কি কাম কৰি আছোঁ, ক'ত ক'ত গৈ কাম কৰি আছোঁ, গোটেইখিনি কথা আপোনালোকে জানিব জানিব পাৰিব।
ঠিকই আছে আর ভাল লাগিছে মুগা কাপড়জোর অলপ বেলেগকে বিচারিলে ভাল লাগে আর এই তলর যেটা ডিজাইনটো ভাল লাগিছে এই যে মেইন সেট এটো মেইন সেট আর এটা মেইন সেট মই দেখাই আছো ওর এই যে কাপড় খুব ধুনিয়া লাগিছে আইটো খুব ধুনিয়া আমার খুলে দেখা ইজ ভেরি মানে সোবার আর এটো হল মেইন সেট সাউক এই মেইন সেটটো এটা বস্তু সাবল আসলর ফলে আমি কিন্তু এখন মানে এটায় ডিজাইন এটায় ডিজাইন আসলর ফলে অকমান এটো হেরি নাই বর্ডার নাই বর্ডার আছে আছে বর্ডার লগন আছে কিন্তু নলগালেও ভাল লাগে একদম পাতল বর্ডার এটো আছে হালো পরা আছে মানে এটো রেডি করাই নাই আর এটো এটা আমি ফোন লৈ লৈছো কোনে কইছে আপুনি হ্যালো মগদরা পরা কইছিল হয় এই কাপড় বিলাক খুব কম কাপড় বিলাক আপনি গুহাটি তাহলে পাবো আপনি আমার শোরুমত ফোন নাম্বারটো লৈ লও নাম্বার যোগাযোগ কৰিব পাৰিব এই অনুষ্ঠানটো হে হোৱাৰ পিছতে আপুনি পার্সোনালি ফোন কৰিব পাৰিব নাম্বারটো লৈ লওক 6900182015 আকৌ এবাৰ 6900182015 ফোন কৰিব অনুষ্ঠানৰ হেকত আমি নিশ্চয় যাব দিব পাৰিব আৰু মই ভাবো যে দৰ্শকসকলে ৰৈ আছে ইজুৰ পিছত হিজুৰ কাপোৰ চাবলৈ আৰু এটা কথা সকলোৱে দামটো জানিব বিচাৰে দামটো লাগে নহয় জানো আৰু যদি দামৰ ক্ষেত্ৰত যেতিয়া উলাইছে এতিয়া বহুতে কি হয় একেলগে বহুত টকা এটা সোমাই থাকিব লাগে আৰু আজিকালি কি হয় কাপোৰযোৰ এতিয়া এই কাপোৰযোৰ আমি দেখা পালোঁ অ এটা ফোন আছে ফোনটো লৈ লওঁ কোনে কৈছে আপুনি হেল্ল' সংযোগ বিচ্ছিন্ন হৈছে অঁ এতিয়া কাপোৰবিলাক ল'বলৈ কি হয় ইজি হ'লে ভাল যে অকণমান বাজেট অনুসৰি হ'লে ভাল নহ'লে কি হয় আমি এযোৰ কাপোৰত ইমান টকা একেলগে সোমোৱাই থ'বলৈও দিগদাৰ হয় তেনেকুৱা কথা আহে তেনেকুৱা চাগে নিশ্চয় তেনেকুৱা যেতিয়া কোনোবা ক্লায়েণ্ট আহে বুটিকত চাবলৈ সেনেকুৱা কথা চাগে পায় মানে বাৰে বাৰে শুনা হয় নহয় জানো যে এই কাপোৰযোৰ ইমান দাম আমি এবাৰহে পিন্ধিম এবাৰ ফটো উঠালোঁ মানে কাপোৰযোৰ নিপিন্ধোঁ বেছি দাম হৈছে হ'লেও আৰু মানুহ লয় কিন্তু এটা কথা এইটো তুমি ঠিক খুব ভাল কথা কৈছা মানুহবিলাক যেতিয়া চব বিয়া এখন কিমান খৰচা নহয় জানো বিয়া তোমাৰ সেই ৰভা থলীৰ পৰা আমি কুকৰ পৰা আমি খোৱা বস্তু আৰু চব একেলগে পেমেণ্ট কৰিব লাগে চ' খুব ভাল এটা নিউজ দিওঁ যেতিয়া যোৱাকালিৰ পৰা আমাৰ ষ্ট'ৰত আমি EMI চিষ্টেম কৰিছোঁ মান্থলি ইনষ্টলমেণ্ট চিষ্টেম কাপোৰ লোৱা আচ্ছা মাহে মাহে দিলেও হ'ব মানে এযোৰ কাপোৰ যদি 12টা বেংকৰ লগত কিন্তু কাৰ্ডত চুৱাইপ কৰিব লাগিব 12খন বেংক 12টা বেংক SBI নাই দেই SBIটো এতিয়ালৈকে লাইভ হোৱা নাই বাকী HDFCৰ পৰা আৰম্ভ কৰি ইণ্ডাছইণ্ড ICICI আৰু এক্সিছ বেংক এনেকুৱা ইউনিয়ন বেংক এইটো কেনেকুৱাকৈ এতিয়া চাপ'জ এইযোৰ কাপোৰৰ দাম মই এনেই কৈছোঁ 20,000 20,000 তেতিয়া মাহে মাহে যদি ভাবা যে তোমাৰ তাতে অপশ্যন আহিব তুমি 3 মাহত দিব বিচাৰা 6 মান্থছৰ অৰ 12 মান্থছ ইভেন ফৰেইন যিবিলাক কাণ্ট্ৰিৰ পৰা যিবিলাক কাষ্টমাৰ তেওঁলোকৰ কাৰণেও কৰিছোঁ কেৱল কাৰ্ডটো লাগিব দেই তেওঁলোকক বিকজ ট্ৰেকৰ বাহিৰত গ'লে মই কেনেকৈ পাম মইতো পইচাটো পাব লাগিব নহ'লে আমি কেনেকৈ কোম্পানী ৰান কৰিম তো আমি কি কৰিলোঁ তাতে 12টা বেংকৰ লগত সেয়া কৰি চুৱাইপ যেতিয়া কৰিব তেতিয়া আহিব লাগিব কেই মান্থৰ কাৰণে লাগে আপুনি ইনষ্টলমেণ্টটো এটা আমি ফোন লৈ লৈছোঁ কোনে কৈছে আপুনি মই আব্দুল খান নাভি কৈছোঁ হয় কওকচোন ওপৰৰ যিটো এই গোলাপী ৰঙৰ কাপোৰটো চাম আচ্ছা নিশ্চয় ধন্যবাদ ফোন কৰাৰ বাবে যিহেতু আমাৰ চাওক কব গলে ডেইলি পিন্ধা কাপোৰটো নহয় এক্সপেন্সিভ হয় মুগাটো তুমি কোৱা একেলগে মুগা পাটি কিনিব নোৱাৰিম কাৰণ বহুত টকা সোমাই যায় কাপোৰত যদি মান্থলি মান্থলি দিয়া সিষ্টেম থাকে তেতিয়া ভাল আৰু তেতিয়া 1,000 টকা এটা গলেও ইমান গাত নালাগে মাহে মাহে ডেবিট কাৰ্ডটো লাগিব এইটোৰ কাৰণে ঠিকে আছে আমাৰ সময়ো যিহেতু নাই কাপোৰ চাওঁ মোৰ এই কাপোৰযোৰ খুব চকুত লাগি আছিলে আচ্ছা এইযোৰ আৰু এইটো কালাৰতে এইযোৰ খুব ধুনীয়া লাগিছে কাপোৰযোৰ এটো খুব সোবার কাপড়টো আৰু এতিয়া খুব এই কালারটো ইন হৈ আছে ভাল লাগে না এটো ডিজাইনটো সব বহুত মানে ভেরি সাটল লাইক দা ইয়াতে অকমান আসলটো আছে ইয়াতে অকমান ডাঙৰ পাট ইয়াতে একদম সৰু হৈ আছে ভাল লগা পাট সৰু সৰু কে বুটা সৰু সৰু বুটা থাকাটো খুব মৰম লাগিছে খুব ভাল লাগে এ হদাই তো বহুত হেভি ইমান টাইম জি দেখালে সব হেভি কাপড় হয় এটা অকমান মই এটো আৰু এটা এইটো বস্তু অকমান ডিফৰেন্ট হয় ভাল লাগিছে এটো এটা সাবো দহি গোঠা করা হওয়া নাই জাস্ট হালোর পর আছে মানে পাটর হয় একটু পাটর হয় এই কাপড়গুলো খুব ধুনিয়া এই বস্তু
এটো অরেঞ্জ আর এটো গুটে এটো গুনা ইয়াতে দে এটো গুনা আমা গুনার কালারটো কিমান ধুনিয়া আছে গুটে এটো গুনা দেন ইয়াতে হিংখা গোল্ডেন গুনা এন্ড অরেঞ্জ আকো রেড আকো গুনা কিন্তু সব রানী পিঙ্কর উপর আছে এইযোর কাপড় খুব ধুনিয়া হ্যাঁ এটো কাপড় ধুনিয়া আর এইযোর বিচারিছিল নাকি এজন কলারে ফোন করেছিল এইযোর পার্পল হয় আসলে পিঙ্ক পার্পল হয় এটো এটো কাপড় বহুত হেভি সো ব্রাইটর কানে কেতিয়াবা সেকেন্ড সেট বুলি দিব লাগে নহয় সেকেন্ড সেট থার্ড সেট তেনেকুৱা থাকেতো আমাৰ তেনেকে সব সেইটোৰ ব্লাউজ পিচটো আপুনি যদি ভাবে ইয়াতে যি কেইটা বুটাৰ কালাৰ আছে ফিৰোজা ব্লু গ্ৰীণ ৰাণী এনি কালাৰ ইউ ৱান্ট আমি তেনেকে সেইটো কালাৰৰ ওপৰত আপোনালোকক বনাই দিব পাৰিম নেক্সট আৰু এটা এটো কালাৰ সাবান এটো পিচ কালাৰটো এটো পিচ আসলে পিংকৰ নিচিনা কোনজো কৈছিলে গম নাপালো কেঁচাপাত আমি এটা দেখুৱা নাই আমি কিন্তু কেঁচাপাত বনাই মই খুব ভাল পাওঁ বিকজ আমাৰ কেঁচাপাতৰ ক্লায়েণ্ট আমাৰ খুব হেয়া বিকজ বহুত চফ্ট হয় তুমি লগাই এনেই গাত লৈ চোৱা আৰু কালাৰটো মৰম লগা ইটছ ভেৰি চফ্ট ভেৰি মেনেজেবল ফুলি নাথাকিব তুমি হাতত যেতিয়া এনেকৈ সোমাই ল'বা ফুলি থাকে পাত বাই কেঁচাপাত তাতে হিংখা চৰি গছ বুটা কৰা আছে ইটছ ভেৰি চিম্পল এইটো চাদৰবিলাক চব আপোনালোকৰ চাদৰে দেখাই আছো আজি মেখেলা নাই মেখেলাবিলাক আনা নাই এইযোৰ গ্ৰীণ এইটো গ্ৰীণ এইটো কালাৰো খুব ধুনীয়া মেইন সেট নহয় এটো মানে সেকেন্ড সেট কাপড় আমি ইউজ কৰিব পাৰো এটো তেনেকা এখিনি মাজতে পৰিব বিয়া সিজন অকমান তেনেকা দেখুৱাইছো আজি কালি ব্রাইড মেডসও পিন্ধে মানে কোইনার ভনীয়েক বা বৌয়েক তেওঁলোকক অকমান গর্জিয়াস পিন্ধে কোইনার সেকেন্ড সেট হ'ব পাৰে হকি তেনেকে আজি কালি কি হয় কিছুমান জায়গাত হৈছে কোইনারকে কোইনার ঘৰ মানে ফ্রেন্ডস অর ভনী তনে উল্টা বেশি মানে মই দেখো মানে খুব হেভি ভাল লাগিছে দেখাত এটা আমি ফোন লৈছো কোনে কৈছে আপুনি আ মই আত্মমান নাবি কৈছো হয় কক্সন ওয়াইগা পুরা হয় কক হ্যালো হয় আমি শুনি আছো কক্সন আচ্ছা এই যে ওই যে এই গোলাপি রঙের কাপড়তে বাইতো লৈছে এই কাপড়টো চাব লাগিব এজুর হ্যাঁ এজুরে চাব বিচাৰিছিল তাৰ মানে আচ্ছা আচ্ছা এটো আমি পাৰিটো চাওক সেইটো পাৰিটো বোৱা মানে উইভিং হৈছে আমি এক্সট্ৰা ষ্টিচিং কৰি পাৰি লগাব নালাগে লাইট ওয়েট হৈছে আৰু বস্তুটো বহুত ধুনীয়া মেখেলাটো বহুত ধুনীয়া আৰু ব্লাউজটো গোটেই পিংক কালাৰত দেই পিংক কালাৰত মানে গোটেই হাতটো কাম আছে আচ্ছা ব্লাউজটো পিংকত আছে পিংকত কনট্ৰাষ্ট আছে কনট্ৰাষ্ট আছে মৰম লগা কাপোৰ যে এইযোৰ আৰু এইযোৰ গ্ৰীণ এইটো এইটো এটা আছে গ্ৰীণ মই মানে কৈ দি কেতিয়াবা কইনাৰ মানে কম বয়সে মাহি যায় তেনেকুৱা পিন্ধিব পাৰে বিকজ সেই ডাঙৰ হিংসাপটো আছে কালাৰটো দ্য কালাৰ ইজ ভেৰি মাইল্ড চবৰ কালাৰ কালাৰ খুব ভাল লাগিছে এই কাপোৰটো বস্তু এইটো খুব ধুনীয়া কাপোৰ মই দেখাব বিচাৰি আছিলোঁ খুব চিম্পল হয় কিন্তু কথা হ'ল যে বস্তুটো বহুত চবৰ হয় গোটেই গাত সৰু সৰু বুটা সৰু সৰু বুটা আৰু এই মিনাটো মই খুব ভাল পাওঁ মানে কম্বিনেশ্যনটো গ্ৰেট একদম ডাৰ্ক ব্লাড ৰেড মিনা আৰু লগতে গুণা গাত লগালে যিকোনো কমপ্লেক্সনৰ মানুহকে ভাল লাগিব লাগে ভাল লাগিব খুব ধুনীয়া কাপোৰযোৰ এটা এটো আজাকা এটো আছে এটো কি হয় এটো আচ্ছা এটো হ'ল আমাৰ যেটো আমি পালেংবাৰীত মই যে ক'লো কামবিলাক কৰি নেচাৰেল এইটো পিঁয়াজৰ যিটো বাকলি সেইটোৰ পৰা বনোৱা দেই কাপোৰটো এইখন কি হয় শাৰী এইটো শাৰী হয় এটা আচ্ছা চাদৰ মেখেলাও আছে ষ্ট'ৰত গৈ চাদৰ মেখেলা পাব এই কোৱালিটি যিটো আমি বাহিৰতে মানে আমি যিটো এক্সপৰ্ট কৰি আছোঁ ইজ কোৱালিটি আচ্ছা এইটো পিঁয়াজৰ ৰং বাকলি দি আমি হেৰি কৰিছোঁ নেচাৰেল ডাই এৰি হেণ্ডস্পান এৰি হয় ট'টেলি হেণ্ডস্পান এৰি এখন চাদৰ এইটো চাদৰ আৰু এইটো এটা টচ মুগা পুৰা মুগা নহয় কেৱল টচ নহয় এইটো পুৰা মুগাৰ নিচিনা লাগিব এইটো কালাৰ এইটো চাওক খুব ধুনীয়া এইটো যিকোনো বয়সৰ মানুহ বহুতে মুগা বুলি ভাবে মুগা নহয় দিকত হেৰি টচ বাণীত মুগা সেইটো কাৰণে কালাৰটো ধুনীয়া তেনেকুৱা আহিছে আৰু আমাৰ গুণাৰ কালাৰবিলাক 50 ইয়াৰ্ছ পিন্ধিলেও আমাৰ গুণা
কেতিয়াও কলা পৰি নাযায়। দেট ইজ মানে একদম গ্যারান্টি, আমি দ্য বেস্ট কোয়ালিটি এইটো গুণাৰ আমি এইটো ইউজ কৰোঁ। এইটো খুব ধুনীয়া, এটা খুব হাবিছত এনে দেখুৱাই দিওঁ আৰু শেষৰ ফালে প্ৰগ্ৰামত দেখুৱাই, চেষ্টা কৰিছোঁ সোনকালে দেখুৱাই। এইটো ব্ৰাইডেল হয়, এইটো ধুনীয়া। সেইযোৰ কি টচ মুগা নেকি? নহয়, এইটো পাট মুগা। এইযোৰ পাটত? পাটত, পাট মুগা। আচ্ছা, এইটো অফ হোৱাইট যিটো বেচ কালাৰটো অকণমান মুগাৰ নিচিনা কালাৰ কৰিছোঁ। ৱাও, বিৰাট ধুনীয়া এইযোৰ, বহুত ধুনীয়া এইযোৰ। কইনা, কইনাৰ কাৰণে কইনাক একদম ধুনীয়া লাগিব, ৰিসেপশ্যনতো পিন্ধিব পাৰে। যিসকলে ভাবে যে মুগাটো অলপ এক্সপেন্সিভ হৈ গৈ আছে, তেওঁলোকে আৰামছে এইটো দি ধুনীয়াকে পাৰ্পাছটো ছাৰ্ভ কৰিব লাগে, তেনেকুৱাও কৰিব পাৰে। খুব ধুনীয়া হৈছে। ঠিক আছে, আমাৰ সময় যিহেতু কম, কিন্তু বহুত ভাল লাগিলে আৰু বেষ্ট উইচেছ থাকিল যিখিনি কৰি আছে আৰু আগুৱাই যোৱা। আৰু নিউজ 18 আৰু কাৰণে মোৰ সদায় শুভেচ্ছা থাকিবও আছেও, আকৌ নিশ্চয় লগ পাম কাৰণে ধন্যবাদ। আৰু ইয়াৰ লগে লগে সময় হৈছে আজিৰ খণ্ডৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।